কবি নবকান্ত বৰুৱাৰ কবিতা শেষৰ শাৰী। সমদলৰ শেষৰ মানুহজনে জনা নাছিল তেওঁ যে এটা নতুন সমদলৰ আগশাৰীত। সমদলৰ শেষৰ মানুহজনে জনা নাছিল তেওঁ যে এটা নতুন সমদলৰ আগশাৰীত। মোৰ কবিতাৰ শেষৰ শাৰীটোত মই দেখিছোঁ এটা নতুন কবিতাৰ প্ৰথম শাৰী। মোৰ কবিতাৰ শেষৰ শাৰীটোত মই দেখিছোঁ এটা নতুন কবিতাৰ প্ৰথম শাৰী। মোৰ শেষ কবিতাটো মই আৰম্ভ কৰিব নোৱাৰালৈকে তোমালোকেই লিখি যাবা মোৰ নতুন কবিতাবোৰ। মোৰ শেষ কবিতাটো মই আৰম্ভ কৰিব নোৱাৰালৈকে তোমালোকেই লিখি যাবা মোৰ নতুন কবিতাবোৰ। তোমালোকৰ শেষ শাৰীটোৰ পিছত মই আৰম্ভ কৰিম নজনাকৈয়ে তোমালোকৰ কবিতা।